5 নম্বৰটো চোৱা এখন বিদ্যালয়ত 1089 জন ছাত্ৰ ছাত্ৰী আছে বিদ্যালয়ৰ বাৰ্ষিক খেল ধেমালিৰ প্ৰথম দিনা পতাকা উত্তোলনৰ সময়ত তেওঁলোকক এনেকৈ থিয় হ'বলৈ কোৱা হ'ল যে শাৰীৰ সংখ্যা যিমান হয় শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যাও সেই একেই হয় অৰ্থাৎ শাৰী আৰু স্তম্ভৰ সংখ্যা সমান এই ছাত্ৰ ছাত্ৰীবিলাকেৰে কিমানটা শাৰী পোৱা যাব এইটো আমি কি কৰিম এই 1089 আমি উৎপাদক আমি উলিয়াই ল'ম মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা দিয়া আছিল 1089 জন গতিকে 1089 উৎপাদক কৰিলে চোৱা কি হ'ব 2ৰে আমি 10ক যাব 8কো যাব কিন্তু 9ক নেযাব গতিকে 3ৰে চাও 3ৰে 10ক কিমান বাৰ যাব 3 3 গুণ 9 1 বাকি ৰল এ তোমাৰ 8 আহিল এটা 9 এতিয়া আমি কি কৰিম ইয়াত যে 3 আছে এই দিনটোৰ লগত আমি 3 এটা আমি যোগ কৰিম যিটো সংখ্যাৰ আমি প্ৰথমে হৰণ কৰো সেই সংখ্যাটোৰ লগত আৰু এটা সংখ্যা মানে সেইটো সংখ্যা আমি যোগ কৰিম 3 যোগ 3 কিমান হ'ব 6 এতিয়া আমি এই 6ৰ লগত এনেকুৱা এটা সংখ্যা বহুৱাব লাগিব যিটো সংখ্যাৰ আমি কি কৰিব পাৰিম বহুৱালে আমি এই 189 পাম নহলে ইয়াতকৈ সৰু সংখ্যা পাই যাম ঠিক আছে কিন্তু আমি ডাঙৰ লিখিব নোৱাৰো গতিকে চোৱা ইয়াতে কি আছে এককৰ ঘৰত 9 আছে গতিকে ইয়াতে আমি এনেকুৱা এটা সংখ্যা বহুৱাব লাগিব যাৰ বৰ্গমূল কৰিলে আমি 9 পাই যাম চোৱাচোন 3 3 গুণ 9 গতিকে ইয়াতে আমি 3 বহুৱালো ইয়াতে যদি 3 বহুৱাইছো ইয়াতেও আমি 3 বহুৱাব লাগিব মানে ইয়াত বেলেগ এটা সংখ্যা বহুৱাই ইয়াতে আমি বেলেগ এটা সংখ্যা আমি বহুৱাব নোৱাৰো বৰ্গমূল হ'ব লাগিব গতিকে চোৱা 63 হ'ল 63 ৰ লগত 3 পূৰণ কৰা কিমান পাম 189 তাৰ মানে কি পালো এনসাৰটো 33 মানে শাৰীৰ সংখ্যা হ'ব 33 এতিয়া 6 নম্বৰটো চোৱা এটা পূৰ্ণবৰ্গ পাবলৈ তলৰ সংখ্যাবোৰৰ প্ৰতিটোৰ লগত যোগ কৰিবলগীয়া আটাইতকৈ সৰু সংখ্যাটো কি নিৰ্ণয় কৰা 1 নম্বৰটো দিয়া আছে 1220 এনে চোৱা 1220 আছে এতিয়া আমি চাও প্ৰথমে এই 1টো আছে গতিকে আমি 1টো বহুতে সৰু সংখ্যা আমি 12ক চাম ঠিক আছে কাৰণ ইয়াতে চোৱা ইয়াতে আমাৰ এই দুটা সংখ্যা লগ লাগি আমাৰ এটা সংখ্যা এই দুটা সংখ্যা লগ লাগি আমাৰ এটা সংখ্যা মানে আমাৰ এটা থুপ গতিকে আমি কি কৰিম 12ক চাম 12ক আমি হৰণ কৰিম 2ৰে 6 বাৰ যাব হয় আমি 3ৰে কৰিম কাৰণ 2 2 গুণ 4 হে হ'ব আৰু আমি বৰ্গমূল আমি কৰিব লাগিব মানে ইয়াত যদি 3 দিও ইয়াতেও 3 ইয়াত যদি 4 ইয়াতেও 4 যদি ইয়াতে আমি 4 লিখো ইয়াত 4 লিখিলে কি হ'ব 16 হৈ যাব যিটো ডাঙৰ হৈ যাব হ'ব নোৱাৰে গতিকে আমি 3 লিখিম 3 3 গুণ 9 12ৰ পৰা 9 বিয়োগ কৰিলে কিমান 3 ইয়াতে এই দুটা সংখ্যা লগ লাগি আমি কি কৈছিলো এটা থুপ বুলি কৈছিলো গতিকে দুটা সংখ্যা আমাৰ নামি আহিব তললে 320 হ'ল এটা ইয়াতে আমি 3 ৰে হৰণ কৰিছিলো এবাৰ কি কৰিম এই 3ৰ লগত আৰু এটা 3 আমি যোগ দিম কি হ'ব 6 এতিয়া 6ৰ লগত এনেকুৱা এটা সংখ্যা আমি বহুৱাব লাগিব যিটো সংখ্যা বহুৱালে আমি নহলে 320 পাও ঠিক আছে গতিকে চোৱা ইয়াৰ লগত যদি আমি 2 বহুৱাও ইয়াতে যদি আমি 2 বহুৱাও আমি 4 পাই যাম ইয়াতে কিন্তু আমাৰ শূন্য আছে গতিকে আমি ইয়াতে বহুৱাম 5 ইয়াতে 5 বহুৱালে ইয়াতেও 5 হ'ব 5 5 গুণ কি হ'ব 25 হ'ব এই 5 বহুৱালো তাৰ পিছত 65 ৰ লগত 5 পূৰণ কৰিলে আমি কি পাম এটা পাম আমি 325 কিন্তু ইয়াতে আছে আমাৰ কিমান 320 তাৰ মানে আমি কি গম পালো 320 তকৈ 325 কিমান ডাঙৰ 5 ডাঙৰ তাৰ মানে গম পালো যে 1220 ৰ লগত 5 যোগ কৰিলে পূৰ্ণবৰ্গ হ'ব এটা 2 নম্বৰটো চোৱা 1750 চোৱা 1750ক আমি 4ৰে বহুৱাই চাও 4 4 গুণ 16 গতিকে 4 4 গুণ 16 ইয়াত যদি 5 দিও এবাৰ আকৌ আমাৰ 5 5 গুণ 25 হৈ যাব ডাঙৰ হৈ যাব সেই কাৰণে আমি 4 বাৰ দিছো 4 4 গুণ 16 এক নামিল আৰু যেহেতু এই দুটা সংখ্যা লগ লাগি এটা থুপ হয় গতিকে দুটা সংখ্যা আমাৰ নামি আহিব তললে আমি এটা সংখ্যাক আমি নমাই নিব নোৱাৰো ঠিক আছে এতিয়া চোৱা ইয়াত 4 আছে গতিকে ইয়াত আমি কি কৰিম এই 4টোৰ লগত আৰু এটা 4 আমি যোগ দিম কিমান হ'ব 8 তাৰপিছত 8ৰ লগত এনেকুৱা এটা সংখ্যা আমি দিম যেটো সংখ্যাৰ আমি পূৰণফল বা বৰ্গমূল আমি নহলে 0 পাম নহলে তাতকৈ কম পাম ঠিক আছে সো ইয়াতে আমি 1 বহুৱালে আমি 1 হে পাম তাৰ মানে 0 আমি নেপাও ইয়াতকৈ আমি ডাঙৰ পামে 0তকৈ আমি ডাঙৰ পাম
গতিকে 1 যিহেতু নিদিওঁ 2 দিম আমি কাৰণ 1 ইয়াত দিয়াৰ লগে লগে আমাৰ কি হৈ যাব ইয়াতে আমাৰ 82 হৈ যাব বহুখিনি আমাৰ কমি যাব গতিকে আমি দিব নোৱাৰো সেইকাৰণে ইয়াতে 2 দিলো 2 দিয়াৰ লগে লগে কি হ'ল আমাৰ 2 দুগুণ 4 8 দুগুণ 16 মানে 164 হৈ গ'ল কিন্তু ইয়াতে আমাৰ 150 আছিল ইয়াতে আমাৰ 164 হৈ গ'ল মানে আমাৰ এই সংখ্যাটো ডাঙৰ হ'ল কিমান ডাঙৰ হ'ল 14 ডাঙৰ হ'ল তাৰ মানে কি গম পালো যে 1750 ৰ লগত 14 যোগ কৰিলে পূৰ্ণবৰ্গ হ'ব তে 3 নম্বৰটো চোৱা 5451 সো 5451 ইয়াতে আমাৰ চোৱা এই দুটা সংখ্যাৰে এটা থুপ এই দুটা সংখ্যাৰে আমাৰ এটা থুপ ঠিক আছে মানে দুটা সংখ্যা লগ লাগি আমি এটা সংখ্যা হিচাপত ধৰিছো গতিকে আমি দুটা সংখ্যাক চাব লাগিব ইয়াত যদি আমি 6 দিও ইয়াত 6 দিও কি হ'ব 6 6 গুণ 37 হ'ব ইয়াত যদি 7 দিও ইয়াত 7 দিও কি হ'ব 7 7 গুণ 49 ইয়াত যদি 8 দিও তেতিয়া হলে আমাৰ কি হৈ যাব ডাঙৰ হৈ যাব সংখ্যাটো সেই কাৰণে আমি 7 দিলো 7 7 গুণ 49 এটা 54 ৰ পৰা 49 বিয়োগ কৰিলে কিমান 5 আৰু যেহেতু এই দুটা সংখ্যাক লগ লাগি এটা সংখ্যা বুলি কৈছো গতিকে দুটা সংখ্যাৰ তলত আমাৰ নামি আহিব কিমান হ'ল 551 হ'ল এতিয়া চোৱা ইয়াতে 7 আছিল এবাৰ আমি কি কৰিম এই 7 ৰ লগত আৰু এটা 7 আমি যোগ দিম কি হ'ব হাতে হাতে 14 14 ৰ লগত আমি এনেকুৱা এটা সংখ্যা যোগ দিম যিটো সংখ্যাৰ বৰ্গমূল আমি 1 পাম ঠিক আছে গতিকে চোৱা এতিয়া আমি বৰ্গমূল 1 ৰ বৰ্গমূলহে আমি 1 পাম কিন্তু যদি আমি ইয়াতে 1 দি দিও তেতিয়া হলে কি হ'ব আমাৰ 141 হ'ব আৰু ইয়াতে আমাৰ 141 হৈ যাব 551 তকৈ বহুত বেছি সৰু হৈ যাব গতিকে আমি কি কৰিম 551 ৰ ওচৰা ওচৰিকৈ হোৱা সংখ্যা আমি দিম নহলে অলপ ডাঙৰ নহলে অলপ সৰু যিখিনি হয় ঠিক আছে গতিকে আমাক যেহেতু যোগ কৰাৰ কথা কৈছে যে কি সংখ্যা যোগ কৰিলে সেই কাৰণে আমি কি দিম ইয়াতে ডাঙৰ সংখ্যা দিম যদি সৰু সংখ্যা বুলি মানে বিয়োগ কৰাৰ কথা ক'লে হয় যে কি সংখ্যা বিয়োগ কৰিব লাগিব তেতিয়া হলে আমি অলপমান সৰু সংখ্যা দিলু হয় ঠিক আছে এটা চোৱা 4 যদি আমি দিও ইয়াৰ লগত ইয়াতেও 4 হ'ব 144 4 গুণ কিমান 577 মানে 551 তকৈ অলপ বেছি হ'ল কিমান বেছি হ'ল 25 বেছি গতিকে গম পালো যে 5451 ৰ লগত 25 যোগ কৰিলে পূৰ্ণবৰ্গ হ'ব এটা চোৱা 1015 1015 এতিয়া আমি কি কৰিম ইয়াতেও চোৱা এই দুটা সংখ্যা লগ হৈ এটা থুপ মানে এই দুটা সংখ্যাক আমি এটা সংখ্যা বুলি ধৰিম আৰু এই দুটা সংখ্যাক আমি এটা সংখ্যা বুলি ধৰিম গতিকে আমি দুটা সংখ্যাক আমি হৰণ কৰিম পিছত ইয়াতে দুটা সংখ্যা হৰণ কৰিব লাগিলে এনেকুৱা এটা সংখ্যা দিব লাগিব যাৰ বৰ্গমূল নহলে 10 পাম নহলে তাতকৈ অলপমান সৰু পাম কি হ'ব 3 হ'ব 3 3 গুণ 9 10 ৰ পৰা 9 বিয়োগ কৰিলে 1 আৰু যেহেতু এই দুটা সংখ্যাক আমি এটা সংখ্যা বুলি ধৰিছিলো গতিকে দুটা সংখ্যা আমাৰ তলত নামি আহিব ঠিক আছে এতিয়া চোৱা ইয়াত 3 দিছিলো এতিয়া আমি কি কৰিম এই 3 টোৰ লগত আৰু এটা 3 আমি যোগ দিম কি হ'ব 6 আৰু 6 ৰ লগত এনেকুৱা এটা সংখ্যা আমি দিব লাগিব যাৰ বৰ্গমূল আমি নহলে 5 পাম নহলে তাতকৈ সৰু পাম ঠিক আছে গতিকে চোৱা ইয়াতে আমি 1 যদি দিও তেতিয়া হলে কি হৈ যাব আমাৰ এই 115 তকৈ আমি বহুত সৰু সংখ্যা পাই যাম আৰু আমাক প্ৰশ্নটোত কি দিছিল যে কিমান যোগ কৰিব লাগিব গতিকে আমি সৰু সংখ্যা বহুৱাব নোৱাৰিম নহলে 115 হ'ব নহলে আমাৰ কি হ'ব তাতকৈ অলপ বেছি হ'ব গতিকে আমি 2 দিলু ইয়াতে 2 দিলে কি হ'ব 2 দুগুণ 4 6 দুগুণ 12 মানে 124 পালো 115 তকৈ 124 টো আমাৰ কি পালো ডাঙৰ পালো কিমান ডাঙৰ পালো 124 ৰ পৰা যদি 115 বিয়োগ কৰো কিমান হ'ব 9 হ'ব তাৰ মানে গম পালো 1015 ৰ লগত 9 যোগ কৰি